আজিৰ ভিডিঅ'টোৰ যোগেদি লৈ আহিছোঁ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অসমীয়াৰ পৰা ইংৰাজী অনুবাদ। তুমিও যদি ইংৰাজী ক'ব ভয় পোৱা, তেন্তে স্কিপ নকৰাকৈ শেষলৈ চাবা। মই প্ৰতিদিন পুৱা সোনকালে উঠো। I wake up early every morning. সিহঁতে বিদ্যালয়লৈ গৈ আছে। They are going to school. তেওঁ এজন ভাল শিক্ষক। He is a good teacher. আজিৰ দিনটো বৰ সুন্দৰ। Today is a very beautiful day. মই মোৰ মাতৃক খুব ভাল পাওঁ। I love my mother very much. ছাত্ৰসকলে মনোযোগেৰে পঢ়িব লাগে। Students should study attentively. আমাৰ ৰাজ্য অসম। Our state is Assam. বৰষুণৰ বাবে খেলখন বন্ধ হ'ল। The game was stopped due to rain. তেওঁ কিতাপখন টেবুলৰ ওপৰত থৈছে। He has kept the book on the table. আমি সত্য কোৱা উচিত। We should speak the truth. মই আজি বিদ্যালয়লৈ নাযাওঁ। I did not go to school today. তাই গান গাবলৈ ভাল পায়। She likes to sing songs. শিক্ষাই মানুহক উন্নত কৰে। Education makes a person better. গছ-গছনি আমাৰ জীৱনৰ বাবে প্ৰয়োজনীয়। Trees and plants are necessary for our life. তেওঁ সময়মতে কামটো সম্পন্ন কৰিলে। He completed the work on time. আৰু ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।